তোমালোকে এইদৰে ভিডিঅ'টোত এটা লাইক কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্ট বক্সত ক্লিক কৰি এটা কমেণ্ট কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ ক্লাছ ছেভেন ছাইন্সৰ চাৰি নম্বৰ চেপ্তাৰ মচন এণ্ড টাইম অৰ্থাৎ গতিকে আৰু সময় এই চেপ্তাৰটোৰ কুৱেশ্যনৰ আনচাৰকেইটা গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা মই প্ৰথমে তোমালোকৰ কুৱেশ্যনৰ আন্সাৰকেইটা ইংৰাজীত দেখাই দিম তাৰপিছত অসমীয়াত দেখাই দিম ঠিক আছে তোমালোকে যদি কেৱল অসমীয়াত চাব বিচৰা তেনেহ'লে তোমালোকে সাতাইছ মিনিট ভিডিঅ'টো স্কিপ কৰি আগুৱাই যাব পাৰা ঠিক আছে আৰু তোমালোকে দুয়োটা লেংগুৱেজতেই চাবলৈ চেষ্টা কৰিবা ঠিক আছে যিহেতু দুয়োটা লেংগুৱেজতে তোমালোকক কুৱেশ্যনবিলাক দিছে ঠিক আছে ইয়াৰ পৰা তোমালোকৰ এক্সাৰচাইজ আৰম্ভ হৈছে ঠিক আছে আৰু ইয়াৰ পৰা তোমালোকৰ অসমীয়া এক্সাৰচাইজ আৰম্ভ হৈছে ঠিক আছে তোমালোকে কিন্তু ভিডিঅ'টো কাটি নিদিবা কেৱল ইংলিছত দিয়া আছে বুলি ভাবি ঠিক আছে ভিডিঅ'টোত অসমীয়াটো কুৱেশ্যন আনচাৰবিলাক দিয়া আছে তোমালোকে যদি অসমীয়াত চাব বিচৰা তেনেহ'লে সাতাইছ মিনিট স্কিপ কৰিব পাৰা ঠিক আছে অৰ্থাৎ সাতাইছ মিনিট কাটি দিব পাৰা কাটি অলপ আগুৱাই যাব পাৰা ঠিক আছে ত' এক নম্বৰত চোৱা তোমালোকক এক নম্বৰত দিছে ক্লাছিফাই দা ফ'ল'ং এজ ম'চন এলং ষ্ট্ৰেইট লাইন চাৰ্কুলাৰ অ'ৰ অচিলেটৰি ম'চন তোমালোকক কৈছে যে তলৰ গতিসমূহ সৰৰক্ষীক বিত্তীয় বা দোলন গতিত শ্ৰেণীভুক্ত কৰা ঠিক আছে এই যে তলত গতিবিলাক দিয়ে আছে এই গতিবিলাক সৰৰক্ষীক গতি হয় নে বিত্তীয় গতি হয় নে হেৰি দোলন গতি হয় সেয়া তোমালোকক শ্ৰেণীভুক্ত কৰিবলৈ দিছে ঠিক আছে অৰ্থাৎ ক'বলৈ দিছে যে কোনটো কি গতি হয় ঠিক আছে তো যেতিয়া কোনো এটা বস্তুৱে সৰল ৰাস্তাৰে বা পোন ৰাস্তাৰে গতি কৰে তেতিয়া সেই বস্তুটোৰ গতিক আমি সৰলৰৈক্ষিক গতি বুলি ক'ম ঠিক আছে ইংৰাজীত লিনিয়াৰ মচন আৰু যেতিয়া কোনো এটা বস্তুৱে এনেকুৱা বৃত্তাকাৰ পটেৰে গতি কৰিব তেতিয়া আমি সেই বস্তুটোৰ গতিক বিত্তীয় গতি বুলি ক'ম ঠিক আছে আৰু যেতিয়া কোনো এটা বস্তুৱে এনেকৈ আগা পিছা গতি কৰিব তেতিয়া আমি সেই বস্তুটোৰ গতিক দোলন গুটি বুলি ক'ম ঠিক আছে ইংলিছত অচিলেটৰী ম'চন চোৱা এক নম্বৰ তোমালোকক দিছে ম'চন অফ ইউৱাৰ হেণ্ডছ ৱাইল্ড ৰানিং ঠিক আছে অৰ্থাৎ দৌৰি থকা অৱস্থাত তোমাৰ হাতৰ গতি যেতিয়া তুমি দৌৰি থাকিবা তেতিয়া তুমি চাবা তোমাৰ হাতখন এবাৰ আগুৱাই যাব এবাৰ পিছুৱাই আহিব এবাৰ আগুৱাই যাব এবাৰ পিছুৱাই আহিব ঠিক আছে অৰ্থাৎ ইয়াত আগা পিছা গতি হৈ আছে হয়নে নহয় আগা পিছা গতিক কি গতি বুলি কোৱা হয় অচিলেটৰী ম'চন অৰ্থাৎ দোলন গতি নেক্সট চোৱা নেক্সট আছে দুই দুই নম্বৰত আছে ম'চন অফ এ হৰ্চ পুলিং এ চাৰ্ট অন এ ষ্ট্ৰেইট ৰোড ইয়াত চোৱা ষ্ট্ৰেইট ৰোড আছে ঠিক আছে অৰ্থাৎ পোন ৰাস্তা ঠিক আছে ইয়াত তোমালোকক মানে কৈছে যে এটা পোন ৰাস্তাৰে গাড়ী টানি থকা গুড়াৰ গতি যিহেতু ইয়াত পোন ৰাস্তাৰ কথা কৈছে অৰ্থাৎ এনেকুৱা এটা পোন ৰাস্তাৰ কথা কৈছে ঠিক আছে পোন ৰাস্তাৰে কোনো বস্তুৱে কৰা গতিক হদৰ ৰৈক্ষিক গতি বুলি কোৱা হয় অৰ্থাৎ লিনিয়াৰ মচন বুলি কোৱা হয় ঠিক আছে গতিকে তোমালোকে এনেকৈ লিনিয়াৰ ম'চন বুলি লিখি দিবা আনচাৰ দি ঠিক আছে আৰু অসমীয়াটো তোমালোকে পাই যাবা অলপ পিছত পাই যাবা তোমালোকে চাই থাকা ঠিক আছে ইংলিছত চাই থাকা তাৰপিছত অসমীয়াটো পাই যাবা তাৰপিছত চোৱা তিনি নম্বৰত আছে ম'চন অফ এ চাইল্ড ইন এ মেৰী গো ৰাউণ্ড ঠিক আছে তোমালোকক কৈছে যে গুৰণ দোলনাত উঠি থকা অৱস্থাত শিশু এটাৰ গতি যিহেতু মেৰি গো ৰাউণ্ড অৰ্থাৎ গুৰণ দোলনাখন বৃত্তাকাৰ গতিত গুৰে গতিকে এইটো হ'ব কি এইটো হ'ব চাৰ্কুলাৰ ম'চন ঠিক আছে তোমালোকে ধুনীয়াকৈ চাৰ্কুলাৰ ম'চন বুলি লিখি দিবা নেক্সট আছে চাৰি চাৰিট আছে ম'চন অফ এ চাইল্ড অন এ চি শ্ব' ঠিক আছে তোমালোকে কৈছে যে ডেকী পাতত উঠি থকা অৱস্থাত শিশু এটা গতি ঠিক আছে তোমালোকে ডেকী পাতত নিচু উঠিছা আৰু ডেকী পাতত কি হয় এনেকৈ এবাৰ ওপৰৰ ফালে উঠে ডেকী পাত এবাৰ তলফালে নামাই এবাৰ ওপৰৰ ফালে উঠে এবাৰ তলফালে নামায় হয়নে তাৰমানে ইয়াত আগা পিছা গতি হৈ আছে হয়নে নহয় গতিকে এইটো হ'ব অচিলেটৰী ম'শ্যন নেক্সট আছে পাছ পাছত আছে ম'চন অফ দ্য হেমাৰ অফ এন ইলেক্ট্ৰিক বেল হেমাৰ মানে হৈছে সাঁতুৰি ঠিক আছে ইয়াত তোমালোকক মানে কৈছে যে বৈদ্যুতিক ঘণ্টাৰ সাঁতুৰিৰ গতি তো বৈদ্যুতিক ঘণ্টাত সাঁতুৰিখন অগা পিছা গতি কৰি থাকে হয়নে নহয় গতিকে এইটো হ'ব অচিলেটৰী ম'চন তাৰপিছত চোৱা তাৰপিছত আছে ছয় ছয় নম্বৰত আছে ম'চন অফ এ ট্ৰেইন অন এ ষ্ট্ৰেইট ব্ৰীজ ঠিক আছে চোৱা ব্ৰীজখন কেনেকুৱা ষ্ট্ৰেইট হয় অৰ্থাৎ চিধা হয় বা পোন হয় ঠিক আছে গতিকে ট্ৰেইনখনৰ গতি কেনেকুৱা হ'ব ট্ৰেইনখনৰ গতি হ'ব লিনিয়াৰ ম'চন অৰ্থাৎ সৰল শৈক্ষিক গতি ছাত্ৰ ছাত্ৰীসকল এতিয়া দুই নম্বৰত চোৱা তোমালোকক দুই নম্বৰত দিছে হুইচ অব দ্য ফলয়িং আৰ নট কাৰেক্ট তলত তোমালক কেটামান স্টেটমেন্ট দিছে উক্তি দিছে এই কেটার কোন কেটা কারেক্ট নয় হে কেটা তোমালক লিখিবলৈ দিছে ইনকারেক্ট কেটা উল্লেখ কৰিবলৈ দিছে ঠিক আছে তো প্ৰথমটো হৈছে দ্য বেসিক ইউনিট অফ টাইম ইজ সেকেন্ড ঠিক আছে কৈছে যে সময়ৰ মৌলিক একক সেকেন্ড ইয়েস দিস ইজ কারেক্ট সময়ৰ মৌলিক একক হৈছে সেকেন্ড আৰু সময়ৰ এছ আই হৈছে সেকেন্ড বা এছ আই একক হৈছে সেকেন্ড ঠিক আছে গতিকে এটো ক্যক্ট হয় কোন কেটা উল্লেখ কৰিবলৈ দিছে যিকেইটা কাৰেক্ট নহয় ইনকাৰেক্ট হয় সেইকেইটা উল্লেখ কৰিবলৈ দিছে ঠিক আছে নেক্সট চোৱা নেক্সট আছে দুই দুই নম্বৰত কৈছে এভৰি অবজেক্ট মুভছ উইথ এ কনষ্টেণ্ট স্পীড তোমালোকক ইয়াত কৈছে যে প্ৰত্যেক বস্তুৱে দুৰ্বক দ্ৰুতিৰে গতি কৰে এইটো ইনকাৰেক্ট হ'ব কি ইনকাৰেক্ট হ'ব কাৰণ বেলেগ বেলেগ বস্তুৰ দ্ৰুতি বেলেগ বেলেগ যেনেকৈ নেকি হেলিকপ্টাৰ এটাৰ দ্ৰুতি ট্ৰেইন এটা দ্ৰুতিতকৈ বহুত বেছি ঠিক আছে বুলেট ট্ৰেইন এটাৰ দ্ৰুতি এই যিবিলাক নৰ্মেল ট্ৰেইন আছে এইবিলাকৰ দ্ৰুতিতকৈ বহুত বেছি ঠিক আছে তেনেকৈ বাইক এটাৰ দ্ৰুতি চাইকেলৰ দ্ৰুতিতকৈ বহুত বেছি মানুহৰ দ্ৰুতিতকৈ গুড়াৰ দ্ৰুতি বেছি হয়নে স্পীড বেছি তো এইটো হ'ব ইনকাৰেক্ট কাৰণ ইয়াত কৈছে যে সকলো বস্তুৰ স্পীড একেই হয় বুলি বাট একে নহয়তো হয়নে নহয় গতিকে এইটো হ'ব ইনকাৰেক্ট ঠিক আছে এইটো উত্তৰত আহিব উত্তৰটো মই পিছত লিখি দিম নেক্সট আছে তিনি তিনিটা আছে ডিষ্টেঞ্চ বিটুইন টু চিটিজ আৰ মিজাৰ্ড ইন কিলোমিটাৰছ ইয়াত তোমালোকক কৈছে যে দুখন চহৰৰ মাজত দূৰত্ব কিলোমিটাৰত যোগা হয় য়েছ দিছ ইজ কাৰেক্ট কিয় কাৰেক্ট হ'ব কাৰণ যিহেতু দুটা চহৰৰ মাজত দূৰত্ব বহুত বেছি গতিকে এই দূৰত্বক হেৰি কৰিবলৈ হেৰি কৰিবৰ কাৰণে মিজাৰ কৰিবৰ কাৰণে বা মাতিবৰ কাৰণে আমি কিলোমিটাৰ এককটো ব্যৱহাৰ কৰোঁ হয়নে নহয় কাৰণ দূৰত্ব যিহেতু দুখন চহৰৰ মাজত বহুত বেছি এই দূৰত্বক যদি আমি মিটাৰত বা চেণ্টিমিটাৰত হেৰি কৰিবলৈ যাওঁ লিখিবলৈ যাওঁ তেনেহ'লে বহুত ডাঙৰ ডাঙৰ সংখ্যা আহিব হয়নে নহয় গতিকে কিলোমিটাৰত হেৰি কৰা হয় মিজাৰ কৰা হয় বা মাপা হয় গতিকে এইটো কি হ'ব এইটো হ'ব কাৰেক্ট এইটো উত্তৰত নাহে এইটো চাগে আহিব চোৱা দ্য টাইম পিৰিয়ড অফ এ গিভ এন পেণ্ডুলম ইজ নট কনষ্টেণ্ট এইটো ইনকাৰেক্ট অৰ্থাৎ অশুদ্ধ কিয় অশুদ্ধ কাৰণ এটা গিভ এন পেণ্ডুলমৰ বা এটা নিৰ্দিষ্ট পেণ্ডুলমৰ টাইম পিৰিয়ড অৰ্থাৎ পৰ্যায়কাল সদায় কনষ্টেণ্ট হয় অৰ্থাৎ যুৱক হয় ঠিক আছে টাইম পিৰিয়ড সদায় ছেম হয় ঠিক আছে দাদা দৰা এটা পৰ্যায় হেৰি দোলন সম্পূৰ্ণ কৰিবলৈ এক ছেকেণ্ড সময় লাগে তেনেহ'লে বিছটা দোলন সম্পূৰ্ণ কৰিবলৈ বিছ ছেকেণ্ড সময়েই লাগিব ইয়াতকৈ অলপ বেছি সময়ো নালাগে ঠিক আছে গতিকে সেইটো হ'ব ইনকাৰেক্ট ঠিক আছে নেক্সট আছে দ্য স্পীড অফ এ ট্ৰেইন ইজ এক্সপ্ৰেছড ইন মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে ইয়াত তোমালোকে কৈছে যে এটা ট্ৰেইনৰ যিটো স্পীড আছে এইটো মিটাৰ পাৰ ছেকেণ্ডত হেৰি কৰা হয় এক্সপ্ৰেছ কৰা হয় গতিকে এইটো কি হ'ব এইটো ভুল হ'ব কাৰণ ট্ৰেইন এটাই বহুত স্পীডত গতি কৰা হয় নে নহয় গতিকে ট্ৰেইনৰ আমি স্পীডত যদি হেৰি মিটাৰ পাৰ ছেকেণ্ডত ছেকেণ্ডত হেৰি কৰিবলৈ যাওঁ এক্সপ্ৰেছ কৰিবলৈ যাওঁ তেনেহ'লে বহুত ডাঙৰ ডাঙৰ সংখ্যা আহিব ঠিক আছে সেইকাৰণে এইটো ইনকাৰেক্ট হয় ত' তোমালোকে আনচাৰ দি এইদৰে লিখি দিবা দুই চাৰি পাঁচ এইকেইটা ইনকাৰেক্ট হয় আৰু বাকী যিকেইটা আছে সেইকেইটা কাৰেক্ট হয় ঠিক আছে ছাত্ৰ ছাত্ৰীসকল গতিকে তোমালোকে আনচাৰ দি দুই তিনি দুই চাৰি পাঁচ এইকেইটা লিখি দিবা ছাত্ৰ ছাত্ৰীসকল এতিয়া তিনিত চোৱা তিনিত তোমালোকক দিছে এজ চিম্পল পেণ্ডুলম টেক্স থাৰ্টি টু ছেকেণ্ড টু কমপ্লিট টুৱেণ্টি অ'চুলেশ্যনছ হোৱাট ইজ দ্য টাইম পিৰিয়ড অফ দ্য পেণ্ডোলম ঠিক আছে ইয়াত তোমালোকক কৈছে যে এটা সৰল দোলকে বিছ বাৰ দলিবলৈ বত্ৰিছ ছেকেণ্ড সময় লয় দোলকটোৰ পৰ্যায়কাল নিৰ্ণয় কৰা তোমালোকক দোলকটোৰ পৰ্যায়কাল নিৰ্ণয় কৰিবলৈ দিছে তোমালোকক সময় দি আছে দোলনৰ সংখ্যা দি আছে তোমালোকক পৰ্যায়কাল উলিয়াবলৈ দিছে আমি সময় আৰু দোলনৰ সংখ্যাৰ সহায় লৈ পৰ্যায়কাল উলিয়াব পাৰিম ঠিক আছে তোমালোকে এইদৰে লিখিবা টাইম টেক এন টু কমপ্লিট টুৱেণ্টি অ'চিলেচনছ ইজ টুৱেণ্ট থাৰ্টি টু ছেকেণ্ড ঠিক আছে অৰ্থাৎ বিছটা দোলন কমপ্লিট কৰিবলৈ লগা সময় হৈছে বত্ৰিছ ছেকেণ্ড ঠিক আছে আমি যদি সময়ক দোলনৰ সংখ্যাৰে হৰণ কৰি দিওঁ তেনেহ'লে এটা দোলন বা এটা অ'চিলেশ্যন কমপ্লিট কৰিবৰ কাৰণে যিমান সময় লাগে সিমান সময় পাই যাম ঠিক আছে আৰু এটা দোলন সম্পূৰ্ণ কৰিবলৈ যিমান সময় লাগে সেই সময়টোৱে হৈছে দোলকটোৰ পৰ্যায়কাল ঠিক আছে গতিকে তোমালোকে লিখিবা টাইম টেকেন টু কমপ্লিট ওৱান অ'চিলেশ্যন ই ইজ থাৰ্টি টু বাই টুৱেণ্টি ছেকেণ্ড ঠিক আছে অৰ্থাৎ হেৰি সময়ক দোলনৰ সংখ্যাৰে সৰণ কৰা হৈছে আমি যদি সময়ক দলনৰ সংখ্যা শৰণ কৰি দিওঁ তেনেহ'লে আমি এটা দলন সম্পূৰ্ণ কৰিবলৈ কিমান সময় লাগে সেইটো পাই যাম আৰু এটা সময় সম এটা দোলন সম্পূৰ্ণ কৰিবৰ কাৰণে যিমান সময় লাগে সেইটোৱে হৈছে দোলটোৰ পৰ্যায়কাল বা টাইম পিৰিয়ড ঠিক আছে তোমালোকে যদি বত্ৰিছক বিচেক শৰণ কৰা তেনেহ'লে ওৱান পইণ্ট ছিক্স পাবা ঠিক আছে আৰু যিহেতু আমি সময় ওলাই আছোঁ গতিকে এইটো ছেকেণ্ডত ওলাব তোমালোকে এছ এটা লগাই দিবা এছে ইয়াত ছেকেণ্ড বুজাই আছে ঠিক আছে তাৰপিছত তোমালোকে লিখি দিবা ডেৰ ফ'ৰ টাইম পিৰিয়ড ইজ ওৱান পইণ্ট ছিক্স ছেকেণ্ড ঠিক আছে অৰ্থাৎ টাইম পিৰিয়ড হৈছে ওৱান পইণ্ট ছিক্স ছেকেণ্ড অৰ্থাৎ ডেৰ ছেকেণ্ডতকৈ অলপ বেছি ঠিক আছে তোমালোকে লাগিলে আকৌ এবাৰ চাই লোৱা তোমালোকে যদি মোৰ হাতৰ লেখা দৌৰিব নোৱাৰা তেনেহ'লে মোক কমেণ্ট কৰিবা ঠিক আছে আৰু আই থিংক পাৰিবা কাৰণ সিমান হেৰি জটিলকৈ লিখা নাই চিম্পুলকৈ লিখিছোঁ এতিয়া চাৰীত চোৱা তোমালোকক চাৰিট দিছে দ্য ডিষ্টেঞ্চ বিটুইন টু ষ্টেচনছ ইজ টু ফৰ্টি কিলোমিটাৰ অৰ্থাৎ দুখন ষ্টেচনৰ মাজৰ দূৰত্ব হৈছে দুশ চল্লিছ কিলোমিটাৰ এ ট্ৰেইন ট্ৰেক্স ফ'ৰ আৱাৰ্ছ টু কভাৰ দিছ ডিষ্টেঞ্চ ঠিক আছে এটা ট্ৰেইনে এই দূৰত্বখিনি অতিক্ৰম কৰিবৰ কাৰণে চাৰি ঘণ্টা সময় লয় ঠিক আছে অৰ্থাৎ চাৰি ঘণ্টাত এখন ট্ৰেইনে দুশ চল্লিছ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব পাৰে কেলকুলেট দ্য স্পীড অফ দ্য ট্ৰেইন তোমালোকক ট্ৰেইনটোৰ দ্ৰুতি বাই স্পীড কেলকুলেট কৰিবলৈ দিছে গণনা কৰিবলৈ দিছে তো তোমালোকে সেইদৰে চলিউচন বুলি লিখিবা যিহেতু এইটো এটা অংকৰ নিচিনা হয় ঠিক আছে তোমালোকে লিখিবা ডিচটেঞ্চ ডিচটেঞ্চ কিমান দি আছিলে দুশ চল্লিছ কিলোমিটাৰ তাৰপিছত লিখিবা টাইম টাইম ন সময় সময় কিমান দি আছিলে সময় দি আছিলে ফ'ৰ আৱাৰ্ছ অৰ্থাৎ চাৰি ঘণ্টা আমি জানো যে স্পীড ইকুৱেল ডিষ্টেঞ্চ বাই টাইম অৰ্থাৎ দ্ৰুতি ইকুৱেল দূৰত্ব বাই সময় ঠিক আছে আমি যদি দূৰত্বক অতিক্ৰম কৰা দূৰত্বক যদি সময়ৰে শৰণ কৰি দিওঁ তেনেহ'লে আমি স্পীড পাই যাওঁ ঠিক আছে দূৰত্ব বাই ডিষ্টেঞ্চ আছিলে দুশ চল্লিছ কিলোমিটাৰ দুশ চল্লিছ কিলোমিটাৰৰ ওপৰত লিখি দিবা আৰু সময় আছিলে চাৰি ঘণ্টা চাৰি ঘণ্টা তলত লিখি দিবা তাৰপিছত চাৰিৰে দুশ চল্লিছক শৰণ কৰিবা তোমালোকে হাতী পাবা ঠিক আছে ওপৰত যিহেতু কিলোমিটাৰ আছে তলত যিহেতু এইচ আছে এইচ এ মানে ইয়াত ঘণ্টা বুজাইছে ঠিক আছে ত' কিলোমিটাৰ পাৰ আৱাৰ হৈ যাব ঠিক আছে অৰ্থাৎ কিলোমিটাৰ ষাঠি কিলোমিটাৰ প্ৰতি ঘণ্টা অৰ্থাৎ ট্ৰেইনখনৰ যিটো স্পীড সেইটো হৈছে ষাঠি কিলোমিটাৰ পাৰ আৱাৰ অৰ্থাৎ ট্ৰেইনখনে প্ৰতি ঘণ্টাত ষাঠি কিলোমিটাৰকৈ দূৰত্ব অতিক্ৰম কৰে তাৰপিছত শেষত তোমালোকে লিখি দিবা দেৰ ফ'ৰ স্পীড অফ ট্ৰেইন ইজ ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে এইখিনি তোমালোকে লিখিবাই তোমালোকে লাগিলে আকৌ এবাৰ দেখি লোৱা স্পেলিং মিষ্টেক নকৰিবা এতিয়া পাঁচ নম্বৰত চোৱা পাঁচ নম্বৰ তোমালোকক দিছে দ্য অডমিটাৰ অফ এ কাৰ ৰিডছ ফিফটি সেভেন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড টোয়েন্টি ওয়ান কিলোমিটার হেন দ্য ক্লক শ্বজ দ্য টাইম এইট থার্টি এম হোয়াট ইজ দ্য ডিস্টেন্স মুভড বাই দ্য কাৰ ইফ এট এইট ফিফটি এম দ্য অডমিটাৰ রিডিং হেজ চেঞ্জ টু ফিফটি চেভেন থ্ৰী হাণ্ড্ৰেড থাৰ্টি ছিক্স কিলোমিটাৰ কেলকুলেট দ্য স্পীড অফ দ্য কাৰ ইন কিলোমিটাৰ পাৰ মিনিট ডিউৰিং দিছ টাইম এক্সপ্ৰেছ দ্য স্পীড ইন কিলোমিটাৰ পাৰ আৱাৰ অলছ' ঠিক আছে ইয়াত তোমালোকে কৈছে যে এখন গাড়ীৰ অৰ্ডমিটাৰে যেতিয়া সময় আঠটা ত্ৰিছ বাজি আছিলে তেতিয়া এইখিনি দূৰৱটো অতিক্ৰম কৰা দেখুৱাইছিলে ঠিক আছে আৰু যেতিয়া সময় আঠটা পঞ্চাছ বাজি আছিল তেতিয়া দেখাইছিলে এইখিনি দূৰত্ব অতিক্ৰম কৰা ঠিক আছে তো এই আঠটা ত্ৰিছৰ পৰা আঠটা পঞ্চাছৰ ভিতৰত গাড়ীখনে কিমান দূৰত্ব অতিক্ৰম কৰিছে সেইটো তোমালোক ক'ব লাগে আৰু এই দূৰত্বখিনি অতিক্ৰম কৰোঁতে গাড়ীখনে কিমান স্পীডত গতি কৰিছিল সেইটো কিলোমিটাৰ পাৰ মিনিট আৰু কিলোমিটাৰ পাৰ ঘণ্টাত প্ৰকাশ কৰিবলৈ দিছে ঠিক আছে গতিকে আমি যদি এই সময়টোৰ পৰা আঠটা পঞ্চাছৰ পৰা আঠটা ত্ৰিছ বিয়োগ কৰি দিওঁ তেনেহ'লে আমি সময়খিনি পাই যাম ঠিক আছে আৰু সেই সময়খিনি হ'ব বিছ মিনিট আৰু এইখিনি দূৰত্বৰ পৰা যদি আমি এইখিনি দূৰত্ব বিয়োগ কৰি দিওঁ তেনেহ'লে আমি বিছ মিনিটত গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব পাই যাম আৰু এইখিনিৰ সহায় লৈ আমি স্পীডখিনি উলিয়াব পাৰিম ঠিক আছে তো তোমালোকে প্ৰথমে এইদৰে লিখিবা ডিষ্টেঞ্চ ঠিক আছে বিছ মিনিটত গাড়ীখনে অতিক্ৰম কৰা ডিষ্টেঞ্চটো হৈ যাব এইটোৰ পৰা এইটো বিয়োগ কৰি দিলে আমি যিটো মান পাম সেইটোৱেই হ'ব ঠিক আছে অৰ্থাৎ যদি ফিফ ফিফটি চেভেন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড থাৰ্টি ছিক্স কিলোমিটাৰৰ পৰা যদি আমি ফিফটি চেভেন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ওৱান বিউ কৰি দিওঁ তেনেহ'লে আমি পন্দ্ৰ পাওঁ আৰু পন্দ্ৰটোৱেই হ'ব বিছ মিনিটত গাড়ীখন লিখিম কৰা দূৰত্ব ঠিক আছে এইটো প্ৰথম কুৱেশ্যনটোৰ আনচাৰ হৈ যাব নেক্সট তোমালোকক এই হেৰি গাড়ীখনৰ স্পীড কিলোমিটাৰ পাৰ মিনিট আৰু কিলোমিটাৰ পাৰ গধাত প্ৰকাশ কৰিবলৈ দিছে ঠিক আছে তাৰপিছত তোমালোকে লিখিবা টাইম বিছ মিনিট ঠিক আছে ইয়াত এম আই এন লিখা হৈছে ঠিক আছে এম আই এনে মিনিট বুজাইছে ঠিক আছে তাৰপিছত তোমালোকে লিখিবা স্পীড ইন কিলোমিটাৰ পাৰ মিনিট কিলোমিটাৰ পাৰ মিনিটত স্পীডটো এনেকুৱা হ'ব কাৰণ আমি জানো স্পীড হৈছে হেৰি ডিষ্টেঞ্চ বাই টাইম ঠিক আছে আমি দূৰত্বক সময়টো শৰণ কৰি দিম তেনেহ'লে স্পীডটো পাই যাম এইটো হ'ব স্পীড ঠিক আছে থ্ৰী বাই ফ'ৰ কিলোমিটাৰ পাৰ মিনিট ঠিক আছে অৰ্থাৎ হেৰি গাড়ীখনে প্ৰতি মিনিটত থ্ৰী বাই ফ'ৰ কিলোমিটাৰকৈ দূৰত্ব অতিক্ৰম কৰিছিল তাৰপিছত এইখিনিক হেৰি কিলোমিটাৰ পাৰ ঘণ্টাত প্ৰকাশ কৰিব লাগিব গতিকে তোমালোকে এইদৰে প্ৰকাশ কৰিবা স্পীড ইন কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে ত' স্পীডটো তোমালোকে হেৰি দৰপ্তটোৰ ওপৰত লিখিবা আৰু তাৰপিছত সময়খিনিও লিখি দিবা সময়খিনি লিখিবা ওৱান বাই থ্ৰী এনেটো সময় বিছ মিনিট হয় ঠিক আছে বাট বিছ মিনিটক যদি আমি ঘণ্টাত প্ৰকাশ কৰিবলৈ যাওঁ তেনেহ'লে আমি ওৱান বাই থ্ৰী আৱাৰ বা ঘণ্টা বুলি লিখিব পাৰিম ঠিক আছে কাৰণ বিছ মিনিট হৈছে এক ঘণ্টাৰ তিনিবাগৰ এভাগ হয়নে কাৰণ আমি তিনিটা বিছ যদি যোগ কৰি দিওঁ তেনেহ'লে আমি ষাঠি মিনিট পাওঁ আৰু ষাঠি মিনিট হৈছে এক ঘণ্টা ঠিক আছে গতিকে তোমালোকে সময়খিনিক এইদৰে লিখিব পাৰা ওৱান বাই থ্ৰী ইফালে তোমালোকে লিখি দিবা যিহেতু বিছ মিনিট ইকুৱেল ওৱান বাই থ্ৰী আৱাৰ ঠিক আছে অৰ্থাৎ বিছ মিনিট সমান ওৱান বাই থ্ৰী ঘণ্টা অৰ্থাৎ বিছ মিনিট সমান এক ঘণ্টাৰ তিনিবাগৰ এভাগ তাৰপিছত হেৰি তিনিটোৰ ওপৰত যাবগৈ ঠিক আছে তিনিটো ওপৰত গৈ পোন্ধৰ সৈতে পূৰণ হ'ব আৰু একটো তলত থাকিব তলত এক থাকিলে একৰ কোনো দৰকাৰ নাই একৰ কোনো বেলু নাই গতিকে পোন্ধৰ সৈতে তিনিৰ পূৰণ হৈ যাব ঠিক আছে আৰু তোমালোকে কিলোমিটাৰ পাৰ ঘণ্টাটো লিখি যাবা লগতে তাৰপিছত পোন্ধৰৰ সৈতে তিনি পূৰণ কৰিলে আমি ফৰ্টি ফাইভ পাম আৰু ফৰ্টি ফাইভেই হ'ব গাড়ীটোৰ স্পীড কিলোমিটাৰ পাৰ ঘণ্টাত ঠিক আছে গতিকে তোমালোকে ইয়াৰ পৰা চাইছে লিখি ল'বা আৰু অলপ বুজিবলৈ চেষ্টা কৰিবা একেবাৰে সহজেই হয় সিমান টান নহয় যিমান টান দেখি আছা তোমালোকে অলপ কিতাপটো পঢ়িবা কিতাপত বহুতকেইটা এক্সাম্পল দিয়া আছে সেইবিলাক পঢ়িবা সেইবিলাক চ'ল্ভ কৰিবা তেনেহ'লে এইবিলাক তোমালোকৰ কাৰণে ইজি হৈ যাব আৰু তোমালোকে এইবিলাক ক্লাছ নাইনত একেবাৰে ডিটেইলত পঢ়িবলৈ পাবা এইবিলাক ঠিক আছে ফিজিক্সত ত'বেলা নেক্সট কুৱেশ্যনটো কি আছে সেইটোত চাওক ছালমাৰ টেক্স ফিফটিন মিনিটছ ফ্ৰম হাৰ হাউচ টু ৰিচ হাৰ স্কুল অন এ বাইচাইকেল অ'কে অৰ্থাৎ চালমাই তাইৰ বাইচাইকেলেৰে অৰ্থাৎ চাইকেলেৰে তাইৰ গড়ৰ পৰা স্কুললৈ যাবৰ কাৰণে পোন্ধৰ মিনিট সময় লাগে অৰ্থাৎ ইয়াত তোমালোকক সময়টো দিয়া আছে তাৰপিছত চোৱা ইফ দ্য বাইচাইকেল হেজ এ স্পীড অফ টু মিটাৰ পাৰ মিনিট যদি বাইচাইকেলটোৰ স্পীড দুই মিটাৰ প্ৰতি ছেকেণ্ড হয় কেলকুলেট দ্য ডিষ্টেঞ্চ বিটুইন হাৰ হাউচ এণ্ড হাৰ স্কুল তোমালোকক চালমাৰ গড় আৰু স্কুলৰ মাজৰ যিটো দূৰত্ব সেইটো উলিয়াবলৈ দিছে ইয়াত তোমালোকেও সময়খিনি দিয়া আছে দূৰত্বখিনি দিয়া আছে চৰি দূৰত্ব নহয় দ্ৰুতিটো দিয়া আছে আৰু দূৰত্বটো উলিয়াব লাগে অৰ্থাৎ ডিচটেঞ্চখিনি উলিয়াব লাগে ছ' তোমালোকে চলিউচন দিবা চলিউচন দি টাইমটো লিখিবা টাইম আছিলে কিমান ফিফটিন মিনিট কাৰণ চালমাৰ ফিফটিন মিনিট লাগে স্কুলৰ গড়ৰ পৰা স্কুললৈ যাবৰ কাৰণে আৰু স্পীড হৈছে দুই মিটাৰ প্ৰতি ছেকেণ্ড আমি জানো যে স্পীড ইকুৱেল ডিষ্টেঞ্চ বাই টাইম ঠিক আছে গতিকে ডিষ্টেঞ্চ ইকুৱেল কি হ'ব জানা ডিষ্টেঞ্চ ইকুৱেল হৈ যাব স্পীড ইন টু টাইম ঠিক আছে কাৰণ সময়টো ইফালে আহি স্পীডৰ হয়তো পূৰণ হ'ব ঠিক আছে তেনেহ'লে আমি ডিচটেঞ্চটো পাই যাম গতিকে হেৰি ডিষ্টেঞ্চ ইকুৱেল স্পীড ইন টু টাইম ঠিক আছে স্পীড আছিলে দুই মিটাৰ প্ৰতি ছেকেণ্ড য়েছ দুই মিটাৰ প্ৰতি মিনিট আৰু সময় আছিলে ফিফটিন মিনিট ঠিক আছে গতিকে ইহঁতৰ মাজত পূৰণ হ'লে আমি থাৰ্টি পাম ঠিক আছে গতিকে দৰৱটো হ'ব থাৰ্টি মিটাৰ অর্থাৎ সালমার গড়েরপরা হে তাই স্কুলের মজর দরপ্ত হয়েছে ত্রিশ মিটার তো তোমাকে শেষের ফলে লিখি দিবা ডিস্টেস বিটুইন সালমা স্কুল এন্ড হার হাউস ইজ থার্টি মিটার এটা সাত নম্বর চা সাত নম্বর দিছে শো দ্য শেপ অফ দ্য ডিস্টেস টাইম গ্ৰাফ ফৰ দ্য মচন ইন দ্য ফলয়িং কেচেছ অ'কে ইয়াত তোমালোকেও কৈছে যে তলত উল্লেখ কৰা অৱস্থাবোৰত গতিৰ দূৰৱসমূহ লেখৰ আকৃতি দেখুওৱা ঠিক আছে ইয়াত তোমালোকক দুটা চিচুৱেশ্যন দিছে চোৱা এক আৰ মুভিং উইথ এ কনষ্টেণ্ট স্পীড ঠিক আছে অৰ্থাৎ ধ্ৰুৱক দ্ৰুতিৰে গতিশীল এখন গাড়ী এখন গাড়ীয়ে যেতিয়া ধ্ৰুৱক দ্ৰুতিৰে গতি কৰিব তেতিয়া আমি তাৰ গতিক সুষম গতি বুলি ক'ম ঠিক আছে তেতিয়া তাৰ গ্ৰাফৰ আকৃতিটো এনেকুৱা হ'ব ঠিক আছে এইটো টাইম এইটো ডিচটেঞ্চ ঠিক আছে এনেকুৱা হ'ব তাৰমানে সময় বাঢ়ি গৈ থাকিব ইফালে আৰু ইফালে ডিষ্টেঞ্চ বাঢ়ি গৈ থাকিব ঠিক আছে অৰ্থাৎ এফালে সময় বাঢ়ি গৈ থাকিব আৰু আনফালে ডিচটেঞ্চ বাঢ়ি গৈ থাকিব ঠিক আছে সময়ৰ লগে লগে মানে গাড়ীখনে গতি কৰি থাকিব বাট ইয়াত চোৱাইত কি দিছে এ কাৰ পাৰ্ক অন এ ছাইড ৰোড অৰ্থাৎ ৰাস্তাৰ কাষত পাৰ্ক কৰি থৈ দিয়া বা হেৰি ৰখাই থোৱা এটা গাড়ী ঠিক আছে এখন গাড়ী যেতিয়া ৰাস্তাৰ কাষত পাৰ্ক কৰি থোৱা হ'ব তেতিয়া মানে গাড়ীখনে কোনো ধৰণৰ গতি নকৰিব মানে কোনো ধৰণৰ দূৰত্ব অতিক্ৰম নকৰিব ঠিক আছে গাড়ীখনে হেৰি কৰি থাকিব সময় গৈ থাকিব বাট গাড়ীখনে কোনো ধৰণৰ দূৰত্ব অতিক্ৰম নকৰিব গতিকে তাৰ গ্ৰাফটো এনেকুৱা হ'ব ঠিক আছে তোমালোকে আনচাৰটো এইদৰে লিখিবা আনচাৰ দি তোমালোকে এই হেৰি দুটা লিখি দিবা গ্ৰাফ দুটা লিখি দিবা এইটো প্ৰথমটো গ্ৰাফ হয় যিটোত মানে গাড়ীটো এটা কনষ্টেণ্ট স্পীডত দ্ৰুতি কৰি আছে গতি কৰি আছে ঠিক আছে ইফালে সময় আৰু ইফালে ডিষ্টেঞ্চ আৰু এইটো ছেকেণ্ড অপশ্যনটোৰ গ্ৰাফ হয় ঠিক আছে ছেকেণ্ড অপশ্যনটোত আছিলে গাড়ীখন পাৰ্ক কৰা আছে ৰাস্তাৰ কাষত ঠিক আছে যিহেতু পাৰ্ক কৰা আছে গতিকে সময়ৰ ফালেতো গ্ৰাফটো গৈ থাকিব বাট ইফালে হেৰিৰ ফালে নাযায় ঠিক আছে ডিচটেঞ্চৰ ফালে নাযায় অৰ্থাৎ গাড়ীখনে কোনো ধৰণৰ দূৰত্ব অতিক্ৰম কৰা নাই ঠিক আছে গতিকে তই তোমালোকে লিখি ল'বা আকৃতি দুটা ছাত্ৰ ছাত্ৰীসকল এতিয়া আঠত চোৱা তোমালোকক আঠত দিছে হুইচ অফ দ্য ভলৱিং ৰিলেশ্যন ইজ কাৰেক্ট ইয়াত তোমালোকক কেইটামান সম্বন্ধ দিছে আৰু এইকেইটাৰ কোনটো কাৰেক্ট হয় শুদ্ধ হয় তোমালোকক সুধিছে তো চোৱা ফাৰ্ষ্ট অপশ্যনটো হৈছে স্পীড ইকুৱেল ডিচটেঞ্চ ইন টু টাইম এইটো ইনকাৰেক্ট হয় কাৰণ স্পীড ইকুৱেল ডিচটেঞ্চ বাই টাইম ঠিক আছে এইটো হয় কাৰেক্ট ঠিক আছে তোমালোকে উত্তৰ দি এই ৰিলেশ্যনটো লিখি দিবা নেক্সট আছে স্পীড ইকুৱেল টাইম বাই ডিচটেঞ্চ এইটো ইনকাৰেক্ট হয় আৰু ডিট আছে স্পীড ইকুৱেল ওৱান বাই ডিচটেঞ্চ ইন টু টাইম এইটো ইনকাৰেক্ট হয় ঠিক আছে এই যিটো ছেকেণ্ড অপশ্যন আছে বি এইটো কাৰেক্ট হয় ঠিক আছে তোমালোকে আনচাৰ দি অপশ্যন বিটো শুদ্ধ হয় বুলি লিখি দিবা তাৰপিছত ন নম্বৰত চোৱা ন নম্বৰত দিছে দ্য বেচিক ইউনিট অফ স্পীড ইজ ইয়াত চাইড অপশ্যন আছে কিলোমিটাৰ পাৰ মিনিট মিটাৰ পাৰ মিনিট কিলোমিটাৰ পাৰ আৱাৰ মিটাৰ পাৰ ছেকেণ্ড য়েছ এই চাৰি নম্বৰটো শুদ্ধ হ'ব ঠিক আছে তোমালোকে উত্তৰ দি চাৰি নম্বৰটো শুদ্ধ হ'ব বুলি লিখি দিবা তাৰপিছত চোৱা দহ নম্বৰত আছে এ কাৰ মুভছ উইথ এ স্পীড অফ ফ'ৰ্টি কিলোমিটাৰ পাৰ আৱাৰ ফৰ ফিফটিন মিনিটছ এণ্ড দেন উইথ এ স্পীড অফ থাৰ্টি কিলোমিটাৰ পাৰ আৱাৰ ফৰ দ্য নেক্সট ফিফটিন মিনিট দ্য ট'টেল ডিষ্টেঞ্চ কভাৰ্ড বাই দ্য কাৰ ইজ ইয়াত চাৰিটা অপশ্যন দিয়া আছে এই যিটো ছেকেণ্ড অপশ্যন আছে সেইটো শুদ্ধ হৈ যাব ঠিক আছে গতিকে তোমালোকে আনচাৰ দি এইটো লিখি দিবা ছেকেণ্ড অপশ্যনটো শুদ্ধ বুলি লিখি দিবা ছাত্ৰ ছাত্ৰীসকল এতিয়া এঘাৰত চোৱা তোমালোকক এঘাৰত দিছে ছাপ'জ দাৰ টু ফটোগ্ৰাফচ শ্ব'ন ইন ফিগাৰ ফ'ৰ পইণ্ট ওৱান এণ্ড ফিগাৰ ফ'ৰ পইণ্ট টু হেড বিন টেকেন এট এন ইণ্টাৰভেল অফ টেন ছেকেণ্ডচ ইফ এ ডিচটেঞ্চ অফ হাণ্ড্ৰেড মিটাৰছ ইজন বাই ওৱান চেণ্টিমিটাৰ ইন দিছ ফটোগ্ৰাফচ কেলকুলেট দ্য স্পীড অফ দ্য ব্লু কাৰ ঠিক আছে ইয়াত তোমালোকে কৈছে যে দৰা হৌক চিত্ৰ ফ'ৰ পইণ্ট ওৱান আৰু ফ'ৰ পইণ্ট টুত দেখুওৱা দুখন ছবি দহ ছেকেণ্ড ব্যৱধানত লোৱা হৈছিল যদি এই ছবি দুখনত এশ মিটাৰ দূৰত্ব এক চেণ্টিমিটাৰ বুলি দেখুওৱা হয় তেন্তে ছবি তেন্তে ছবিৰ নীলা গাড়ীখনৰ দ্ৰুতি গণনা কৰা ঠিক আছে তোমালোকে ছবিখনত চোৱা ইয়াত তোমালোকক তোমালোকৰ কিতাপত চাবা কিতাপৰ যিটো তোমালোকৰ যিটো চাৰি নম্বৰ পাঠ আছে এই পাঠৰ আৰম্ভণিৰ ফালে চাবা দুটা ছবি দিয়া আছে ঠিক আছে ত' চাবা প্ৰথম ছবিটোত ৰাস্তাৰ কাষৰফালে চোৱা প্ৰথম ছবিটোত এই গাড়ীখনেই ইয়াৰ পৰা গতি আৰম্ভ কৰিছে হয়নে আৰু দ্বিতীয় ছবিখনত যি চোৱা তেনেহ'লে দেখিব পাবা দেখিবলৈ পাবা যে গাড়ীখন ইমানখিনি আগুৱাইছে ঠিক আছে অৰ্থাৎ ইমানখিনি গাড়ীখনে ইমানখিনি দূৰত্ব অতিক্ৰম কৰিছে ইয়াত হেৰি হ'ব চেণ্টিমিটাৰ হ'ব বেছিতকৈ বেছি হ'লে এক চেণ্টিমিটাৰ হ'ব হয়নে নহয় এক চেণ্টিমিটাৰ দূৰত্বক এশ মিটাৰ বুলি দৌৰিবলৈ দিছে ঠিক আছে চোৱা ইয়াত চোৱা এইটো চিট্ৰত চোৱা গাড়ীখনে ইয়াৰ পৰা গতি আৰম্ভ কৰি ইয়াৰ পৰা গতি আৰম্ভ কৰি এইখিনি পাইছোগৈ ঠিক আছে অৰ্থাৎ এক ছেকেণ্ড দূৰত্ব অতিক্ৰম কৰিছে এক চেণ্টিমিটাৰ ঠিক আছে ত' এক চেণ্টিমিটাৰক এশ মিটাৰ বুলি দৌৰিবলৈ দিছে ত' তোমালোকে এইদৰে লিখিবা গিভেন টাইম দহ ছেকেণ্ড কাৰণ দহ মিনিট ব্যৱধানত ফটো দুটা ক্লিক কৰা হৈছে বুলি কৈছে ন গতিকে টাইম দিবা দহ ছেকেণ্ড ডিষ্টেঞ্চ দিবা এশ মিটাৰ কাৰণ কৈছে যে চেণ্টিমিটাৰ ইকুৱেল এশ মিটাৰ ঠিক আছে তাৰপিছত তোমালোকে লিখিবা যিহেতু এটাকৈ স্পীড ইকুৱেল ডিচটেঞ্চ বাই টাইম ঠিক আছে তাৰপিছত তোমালোকৰ ওপৰত ডিচটেঞ্চ লিখি দিবা তলত টাইম লিখি দিবা আৰু তেতিয়া আমি স্পীডটো পাই যাম দহ মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে গতিকে এইদৰে ধুনীয়াকৈ লিখি ল'বা মই তোমালোকৰ কাৰণে চোৱা কিমান চমুকৈ লিখি আনিছোঁ এতিয়া বাৰত চোৱা তোমালোকক বাৰত দিছে ফিগাৰ ফ'ৰ পইণ্ট ফিফটিন শ্ব'জ দ্য ডিষ্টেঞ্চ টাইম গ্ৰাফ ফৰ দ্য ম'শ্যন অফ টু ভেহিকেলছ এ এণ্ড বি হুইজ ওৱান অফ দেম ইজ মুভিং ফাষ্ট ঠিক আছে ইয়াত তোমালোকক এই গ্ৰাফটোত দুখন গাড়ীৰ হেৰি দেখুৱাইছে গতি দেখুৱাইছে ঠিক আছে আৰু তোমালোকক সুধিছে যে কোনখন গাড়ীৰ গতি বেছি ঠিক আছে এ আৰু বি দুখন গাড়ীৰ গতি দেখুৱাইছে গ্ৰাফটোত আৰু কোনখন গাড়ীৰ দ্ৰুতি বেছি বা স্পীড বেছি সেইটো তোমালোকক সুধিছে তো চোৱা ইফালে গৈছে টাইম ইফালে ডিষ্টেঞ্চ ঠিক আছে ইয়াত চোৱা বি গাড়ীখনে দ্বাৰা এইখিনিলৈকে পাঁচ ছেকেণ্ড আৰু এইখিনিলৈকে পঞ্চাছ মিটাৰ তো পাঁচ ছেকেণ্ডত বি গাড়ীখনে পঞ্চাছ মিটাৰ দূৰত্ব কৰিছে কিন্তু পাঁচ ছেকেণ্ডত বি গাড়ীখনে ইমানখিনি দূৰত্ব অতিক্ৰম অতিক্ৰম কৰিছ অৰ্থাৎ অলমষ্ট এশ মিটাৰ দূৰত্ব অতিক্ৰম কৰিছ হয়নে অৰ্থাৎ যিটো গাড়ী এ এইটোৰ স্পীডটো বেছি ঠিক আছে গতিকে তোমালোকে লিখি দিবা এ ইজ মুভিং ফাষ্টাৰ ঠিক আছে অৰ্থাৎ এই গাড়ীখনে বেছি স্পীডত গতি কৰি আছে তাৰপিছত আছে থাৰ্টিন থাৰ্টিনত সুধিছে হুইস অফ দ্য ফলোয়িং ডিস্টেন্স টাইম গ্রাফস শোজস এ ট্রাক মুভিং উইথ স্পিড হুইস ইজ নট কনস্টেট ঠিক আছে কল ইয়াত তোমাল সুদিছি যে তলর কুণ্ডাল দূরত্ব সময় লেখে বিষম দ্রুতি গতিশীল লড়ি এখন সুচায় ওকে তো ইয়াত কৈছে নট কনস্টেট অর্থাৎ বিষম দ্রুতি ঠিক আছে তো ইয়াত চোৱা ইয়াতো সুষম দ্ৰুতিৰে গতি কৰি আছে ঠিক আছে এইটো সুষম দ্ৰুতিৰে গতি কৰি আছে যিহেতু এইকেইটা সৰল ৰেখা হয় এইটো এটা সৰল ৰেখা এইটো এটা সৰল ৰেখা য'তেই তোমালোকে যোনটো গ্ৰাফত সৰল ৰেখা দেখিবলৈ পাবা সেইটোৱে মানে সুষম দ্ৰুতিৰে গতি কৰি আছে এইটো সৰল ৰেখা বাট এইটো চোৱা এইটো বক্ৰ ৰেখা হয় সৰল ৰেখা নহয় ঠিক আছে কাৰ্ব থৈ হয় গতিকে এইটো হ'ব আনচাৰ এইটোৱে মানে সুষম দ্ৰুতিৰে গতি কৰি থকা নাই ঠিক আছে অৰ্থাৎ এইটোৱেই হৈ যাব আনচাৰ গোটেই তোমালোকে উত্তৰ দি চি বুলি লিখি লোৱা আনচাৰ চি ঠিক আছে এইটো শুদ্ধ অপশ্যন হয় ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া বলা গোটেইকেইটা কুৱেশ্যনৰ আঞ্চাৰ আমি অসমীয়াত আলোচনা কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে তলৰ গতিসমূহ সৰলৰক্ষীক বিত্তীয় বা দোলন গতিত শ্ৰেণীভুক্ত কৰা তলত তোমালোকক কেইটামান গতি দিছে সেই গতিবিলাক সৰলৰক্ষীক হয় নে বিত্তীয় হয় নে দোলন গতি হয় তোমালোকক শ্ৰেণীভুক্ত কৰিবলৈ দিছে বাচি উলিয়াবলৈ দিছে ঠিক আছে তো প্ৰথমে আমি জানিব লাগিব যে সৰলৰৈীক গতি মানে কি বিত্তীয় গতি মানে কি আৰু দোলন গতি মানে কি হয়নে ত' যেতিয়া কোনো এটা বস্তুৱে সেনেকুৱা সৰল ৰাস্তাৰে বা ষ্ট্ৰেইট লাইনেৰে গতি কৰে তেতিয়া আমি সেই বস্তুটোৰ গতিক সৰলৰৈখিক গতি বুলি কওঁ আৰু যেতিয়া কোনো এটা বস্তুৱে এনেকুৱা বৃত্তাকাৰ পথেৰে গতি কৰে তেতিয়া আমি সেই বস্তুটোৰ গতিক বিত্তীয় গতি বুলি কওঁ আৰু যেতিয়া কোনো এটা বস্তুৱে এনেকুৱা আগা পিছা গতি কৰি থাকে অৰ্থাৎ এবাৰ আগুৱাই যায় এবাৰ পিছুৱাই আহে এবাৰ আগুৱাই যায় এবাৰ পিছুৱাই আহে তেনেকুৱা গতি কৰি থাকিলে আমি তাক দোলন গতি বুলি কওঁ উদাহৰণস্বৰূপে দোলনা এটাৰ গতি ঠিক আছে এতিয়া ইয়াত চোৱা তোমালোকক এড দিছে দৌৰি থকা অৱস্থাত তোমাৰ হাতৰ গতি দৌৰি থকা অৱস্থাত আমাৰ হাতখন এবাৰ আগুৱাই যায় এবাৰ পিছুৱাই আহে বা আগুৱাই যায় এবাৰ পিছুৱাই আহে এবাৰ আগুৱাই যায় এবাৰ পিছুৱাই আহে হয়নে ত' হাতখনৰ গতি কেনেকুৱা গতি হ'ব হাতখনৰ গতি হ'ব দোলন গতি ঠিক আছে এতিয়া বিধ চোৱা বিধ দিছে এটা পোন ৰাস্তাৰে বাগী টানি থকা ঘোঁৰাৰ গতি চোৱা ইয়াত দিয়েই আছে ৰাস্তাটো কেনেকুৱা হয় পোন পোন ৰাস্তা অৰ্থাৎ চিধা ঠিক আছে তো যিহেতু পোন ৰাস্তা হয় গতিকে গুড়াটোৰ গতি কেনেকুৱা হ'ব সৰদৈশিক গতি চিদ দিছে গুৰণ দোলনা অৰ্থাৎ মেৰিগো ৰাউণ্ডত উটি থকা অৱস্থাত শিশু এটাৰ গতি যিহেতু গুৰণ দোলনাখন এটা বিত্তীয় পথত গৈ থাকে গতিকে গুৰণ দোলনাত উঠি থকা শিশু এটাৰ গতি হ'ব বিত্তীয় গতি তাৰপিছত দিছে ডেকী পাট অৰ্থাৎ চীচত উঠি থকা অৱস্থাত শিশু এটাৰ গতি এইটো হ'ব দোলন গতি তাৰপিছত তোমালোকক ঈদ দিছে বৈদ্যুতিক ঘণ্টাৰ সাঁতুৰিৰ গতি বৈদ্যুতিক গন্তাৰ সাঁতুৰিৰ গতি দোলন গতি হয় ঠিক আছে দোলন গতি বুলি লিখিবা তাৰপিছত তোমালোকক এফত দিছে এখন পোন দলঙত ৰেলৰ গতি চোৱা দলংটো কেনেকুৱা হয় পোন হয় ষ্ট্ৰেইট হয় গতিকে ৰে'লখনৰ গতি কেনেকুৱা হ'ব সৰলৰৈক্ষিক গতি হ'ব ঠিক আছে কাৰণ কোনো এটা বস্তুৱে যেতিয়া পোন ৰাস্তাৰে বা ষ্ট্ৰেইট লাইনেৰে গতি কৰি থাকে তেতিয়া আমি তাৰ গতিক শৰ দৈক্ষিক গতি বুলি কওঁ অৰ্থাৎ লিনিয়াৰ মোচন বুলি কওঁ এতিয়া দুই নম্বৰত চোৱা তোমালোকক দুই নম্বৰত দিছে যে তলৰ কোনবোৰ উক্তি শুদ্ধ নহয় তলত দিয়া উক্তিবিলাকৰ কোনবোৰ শুদ্ধ নহয় ঠিক আছে তো চোৱা সময়ৰ মৌলিক একক ছেকেণ্ড এইটো শুদ্ধ হয় কাৰণ সময়ৰ মৌলিক একে একক ছেকেণ্ডেই হয় ঠিক আছে গতিকে এইটো শুদ্ধ এইটো অশুদ্ধ নহয় বিদ চোৱা তোমালোকক বিদ দিছে প্ৰত্যেক বস্তুৱে ধ্ৰুৱক দ্ৰুতিৰে গতি কৰে এইটো অশুদ্ধ হ'ব ধ্ৰুৱক দ্ৰুতি মানে কি ধ্ৰুৱক দ্ৰুতি মানে হৈছে এটা কনষ্টেণ্ট স্পীড অৰ্থাৎ এটা অপৰিৱৰ্তনীয় দ্ৰুতি ঠিক আছে তো প্ৰত্যেক বস্তুৱে কেনেকৈ অপৰিৱৰ্তনীয় দ্ৰুতিত গতি কৰিব এইটো সম্ভৱেই নহয় কাৰণ প্ৰয়োজন হ'লে বস্তুৰ দ্ৰুতি কমাব লাগে কেতিয়াবা বঢ়াব লাগে হয়নে গতিকে এইটো হ'ব অশুদ্ধ ঠিক আছে এইটো ফলচ হয় চিট চোৱা চিট দিছে দুখন চহৰৰ মাজত দূৰত্ব কিলোমিটাৰত জোখা হয় এইটো শুদ্ধ কাৰণ দুখন চহৰৰ মাজত দূৰত্ব বহুত বেছি সেইকাৰণে আমি দুখন চহৰৰ মাজত দূৰত্বক কিলোমিটাৰত জোখোঁ যদি মিটাৰত জুখিবলৈ যাওঁ তেতিয়াহ'লে নাম্বাৰ বহুত বেছি হৈ যাব হয়নে সেইকাৰণে আমি কিলোমিটাৰত জোখোঁ দি দিছে এটা প্ৰদত্ত দোলকৰ পৰ্যায়কাল দুৰ্বক নহয় এইটো ভুল কাৰণ এটা প্ৰদত্ত দোলকৰ পৰ্যায়কাল এটা দুৰ্বক হয় ঠিক আছে সেইকাৰণে এইটো হ'ব অশুদ্ধ কাৰণ যিহেতু দোলকখনৰ যিটো ৰছী সেই ৰছীডালত যিটো লেন্থ একেই থাকে ছেম থাকে সেইকাৰণে এটা প্ৰদত্ত দোলকৰ পৰ্যায়কালো একেই হয় ঠিক আছে তো তোমালোকে অশুদ্ধ বুলি লিখিবা তাৰপিছত তোমালোকক ই দিছে যে এখন ৰে'লৰ দ্ৰুতি মিটাৰ পাৰ ঘণ্টাত প্ৰকাশ কৰা হয় এইটো হ'ব অশুদ্ধ কাৰণ এটা ৰেলৰ দ্ৰুতিক আমি কিলোমিটাৰ কিলোমিটাৰ পাৰ ঘণ্টাত প্ৰকাশ কৰোঁ কাৰণ যিহেতু ৰেলখনে বহুত দূৰ অতিক্ৰম কৰে আৰু বহুত স্পীডত ট্ৰেভেল কৰে এনেই সেইকাৰণে আমি এটা ৰেলৰ দ্ৰুতি কিলোমিটাৰ পাৰ ঘণ্টাত প্ৰকাশ কৰোঁ মিটাৰ পাৰ ঘণ্টাত নহয় ঠিক আছে গতিকে এইটো হ'ব অশুদ্ধ তোমালোকে অশুদ্ধ বুলি লিখিব অৰ্থাৎ ফলচ হয় ঠিক আছে ছাত্ৰ ছাত্ৰীসকল এতিয়া তিনি নম্বৰত চোৱা তোমালোকক তিনি নম্বৰত দিছে এটা সৰল দোলকে বিছ বাৰ দুলিবলৈ বত্ৰিছ ছেকেণ্ড সময় লয় দোলকটোৰ পৰ্যায়কাল নিৰ্ণয় কৰা ঠিক আছে এটা সৰল দোলকে কি কৰে বত্ৰিছ ছেকেণ্ডত বিছ বাৰ দোলন সম্পূৰ্ণ কৰে হয়নে আৰু কোনো এটা দোলকে এবাৰ দোলন সম্পূৰ্ণ কৰিবলৈ যিমানখিনি সময় লয় সেই সময়খিনিকেই দোলকটোৰ পৰ্যায়কাল বুলি কোৱা হয় তাৰমানে আমি বত্ৰিছ ছেকেণ্ডক যদি বিছ ছেৰে শৰণ কৰি দিওঁ তেতিয়াহ'লে দোলকটোৰ পৰ্যায়কাল পাই যাম হয়নে ত' তাৰমানে কি তাৰমানে প্ৰয়োজন হোৱা সময়খিনিক বা মুঠ সময়খিনিক যদি আমি দোলনৰ সংখ্যাৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি পৰ্যায়কাল পাই যাম ঠিক আছে ত' তোমালোকে এইদৰে পৰ্যায়কাল উলিয়াবা প্ৰথমে এইদৰে লিখিবা প্ৰথমে এইদৰে লিখিবা যে সমাধান দিয়া আছে আমাক কি কি দিয়া আছে দোলনৰ সংখ্যা দোলনৰ সংখ্যা কিমান আছিলে বিছ আৰু সময় কিমান আছিলে বত্ৰিছ ছেকেণ্ড হয়নে বত্ৰিছ ছেকেণ্ডত দোলকটোৱে বিছটা দোলন সম্পূৰ্ণ কৰে ত' তাৰপিছত লিখিবা আমি জানো পৰ্যায়কাল ইকুৱেল সময় বাই দোলনৰ সংখ্যা হয়নে আমি সময়ক যদি দোলনৰ সংখ্যাৰে শৰণ কৰি দিওঁ তেতিয়াহ'লে আমি পৰ্যায়কাল পাই যাওঁ তো আমাৰ সময় কিমান আছিলে চ' ইয়াত বত্ৰিছ ছেকেণ্ড হয়নে ত' সময়খিনিক ওপৰত লিখিবা আৰু পৰ্যায় আৰু দোলনৰ সংখ্যা কিমান আছিলে বিছ হয়নে তো আমি বিচেৰে যদি বত্ৰিছক হৰণ কৰোঁ তেতিয়াহ'লে আমি পাওঁ ওৱান পইণ্ট ছিক্স তাৰপিছত তোমালোকে শেষত এইদৰে লিখি দিবা যে এতেকৈ নিৰ্ম্নীয় পৰ্যায়কাল ওৱান পইণ্ট ছিক্স ছেকেণ্ড হয়নে আমি সময়ৰ এককটো কি লিখিম ছেকেণ্ড লিখিম কাৰণ ইয়াত সময়টো ছেকেণ্ডত দিয়া আছে ঠিক আছে তো তোমালোকে সেইদৰে পৰ্যায়কীয়াল উলিয়াবা এতিয়া চাৰিদ চোৱা তোমালোকক চাৰিত দিছে দুটা আস্থানৰ মাজৰ দূৰত্ব দুশ চল্লিছ কিলোমিটাৰ এখন ৰে'লে এই দূৰত্ব অতিক্ৰম কৰিবলৈ চাৰি ঘণ্টা সময় লয় ৰে'লখনৰ দ্ৰুতি নিৰ্ণয় কৰা সময় হৈছে কিমান সময় হৈছে চাৰি ঘণ্টা আৰু দূৰত্ব হৈছে দুশ চল্লিছ কিলোমিটাৰ তাৰমানে ৰেলগাড়ীখনে চাৰি ঘণ্টাত দুশ চল্লিছ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰে চাৰি ঘণ্টাত দুশ চল্লিছ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ ৰেলগাড়ীখনে কিমান স্পীডেৰে বা কিমান দ্ৰুতিৰে গতি কৰিছে সেই দ্ৰুতিটো উলিয়াব লাগে তো আমি সকলোৱে জানো যে দ্ৰুতি ইকুৱেল দূৰত্ব পায় সময় অৰ্থাৎ এই দূৰত্বখিনিক যদি আমি চাৰি ঘণ্টাৰে শৰণ কৰি দিওঁ তেতিয়াহ'লে আমি উলিয়াবলগীয়া দ্ৰুতি পাই যাম হয়নে তো তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ এইদৰে সমাধান কৰিবা চোৱা দিয়া আছে দূৰত্ব দূৰত্ব কিমান আছিলে দুশ চল্লিছ কিলোমিটাৰ ঠিক আছে মই একককেইটা ইংলিছত লিখিছোঁ তোমালোকে আছামিছত লিখিলে লিখিবা নহ'লে ইংলিছত লিখিব পাৰা ন' প্ৰব্লেম তাৰপিছত সময় সময়ছিলে চাৰি ঘণ্টা এইচ এইচে আৱাৰ বুজাই আৱাৰে সময়ক বুজাই আই মিন ঘণ্টাক বুজাই ঠিক আছে আমি জানো যে দ্ৰুতি ইকুৱেল দূৰত্ব বাই সময় হয়নে দ্ৰুতি ওলোৱা সূত্ৰটো হৈছে দূৰত্ব বাই সময় ঠিক আছে তো দূৰত্ব কিমান আছিলে দুশ চল্লিছ আৰু সময় কিমান আছিলে চাৰি চাৰিৰে যদি আমি দুশ চল্লিছক হৰণ কৰোঁ তেতিয়াহ'লে আমি পাওঁ ষাঠি ঠিক আছে তাৰপিছত তোমালোকে লিখি দিবা যে এটাকে নিৰ্ণয় দ্ৰুতি ষাঠি কিলোমিটাৰ পাৰ আৱাৰ তাৰমানে ৰেলগাড়ীখনে প্ৰতি ঘণ্টাত ষাঠি কিলোমিটাৰকৈ দূৰত্ব অতিক্ৰম কৰিছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া পাঁচ নম্বৰত চোৱা তোমালোকক পাঁচ নম্বৰত দিছে গৌৰীয়ে পোৱা আঠ ত্ৰিছ বজাৰ সময় দেখুওৱা মুহূৰ্তত এখন গাড়ীৰ দূৰত্বমেটাই সাতাৱন্ন হাজাৰ তিনিশ একৈছ কিলোমিটাৰ পাঠ দেখুৱায় যদি পুৱা আঠটা পঞ্চাছ বজাত দূৰত্বমেটাৰ পাঠ সাতাৱন্ন হাজাৰ তিনিশ ছয়ত্ৰিছ কিলোমিটাৰলৈ পৰিৱৰ্তন হয় তেন্তে গাড়ী গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব নিৰ্ণয় কৰা এইখিনি সময়ৰ ভিতৰত কিলোমিটাৰ প্রতি মিনিট এককত গাড়ীখনৰ দ্ৰুতি গণনা কৰা দ্ৰুতি কিলোমিটাৰ প্রতি ঘণ্টা এককতো প্ৰকাশ কৰা ঠিক আছে অলপ কমপ্লিকেটেড কুৱেশ্যন হয় হ'লে একো নাই মই তোমালোক ধুনীয়াকৈ বুজাই দিম চোৱা যেতিয়া গাড়ীখনে গতি আৰম্ভ কৰে তেতিয়া সময় আছিলে কিমান আঠটা ত্ৰিছ আৰু গাড়ীখন ৰখোৱাৰ পিছত সময় কিমান হৈছিলে আঠটা পঞ্চাছ তাৰমানে আঠটা পঞ্চাছৰ পৰা যদি আমি আঠটা ত্ৰিছ বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি বিছ পাওঁ আৰু সেই বিচেই হৈছে ব্যৱহাৰ হোৱা সময় মানে গাড়ীখন চলা সময় ঠিক আছে আৰু গাড়ীখনে যেতিয়া গতি আৰম্ভ কৰে তাৰমানে আঠটা ত্ৰিছত গাড়ীখনৰ যিটো দূৰত্ব মেটা সেই দূৰত্ব মেটাটোৱে এই দূৰত্বটো অতিক্ৰম কৰা দেখুৱাইছে ঠিক আছে আৰু গাড়ীখন ৰখোৱাৰ পিছত বা আঠটা পঞ্চাছত এইটো পাঠ দেখুৱাইছে ঠিক আছে তাৰমানে আমি ইয়াৰ পৰা যদি এইটো দূৰত্ব বিয়োগ কৰি দিওঁ তেতিয়াহ'লে বিছ মিনিটত গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব পাই যাম হয়নে দূৰৱ আৰু সময় পোৱাৰ পিছত আমি বাকী কাম কৰিব পাৰিম অৰ্থাৎ গাড়ীখনত দ্ৰুতি কিলোমিটাৰ প্ৰতি মিনিট আৰু কিলোমিটাৰ প্ৰতি ঘণ্টাত উলিয়াব পাৰিম হয়নে ত' তোমালোকে এইদৰে এই প্ৰশ্নটোৰ সমাধান কৰিবা চোৱা আমাৰ প্ৰথমে কি উলিয়াব লাগে দূৰৱ্ব উলিয়াব লাগে হয়নে ত' আমি যদি গাড়ীখনৰ যিটো শেষ পাত সেই পাত পাতটোৰ পৰা যদি আমি গাড়ীখনৰ আদি পাতটো বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি গাড়ীখনে অতিক্ৰম কৰাৰ দৰৱ্ব পাই যাম হয়নে তো এইটোৰ পৰা যদি এইটো আমি বিয়োগ কৰোঁ তেতিয়াহ'লে আমি পাওঁ পোন্ধৰ হয়নে আৰু যিহেতু দূৰত্ব কিলোমিটাৰত দেখুৱাইছে গতিকে হ'ব কিলোমিটাৰ পোন্ধৰ কিলোমিটাৰ অৰ্থাৎ গাড়ীখনৰ অতিক্ৰম কৰাৰ দৰৱ্ব পোন্ধৰ কিলোমিটাৰ ঠিক আছে তাৰপিছত সমূহ উলিয়াব লাগে হয়নে তো আঠটা পঞ্চাছৰ পৰা যদি আঠটা ত্ৰিছ বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি বিছ পাওঁ ত' এই সময়খিনি মিনিটত আছিল হয়নে ত' তোমালোকে লিখিবা বিছ মিনিট আৰু বিছ মিনিটক যদি আমি ঘণ্টাত প্ৰকাশ কৰিবলৈ যাওঁ তেতিয়াহ'লে এনেকুৱা হ'ব চোৱা এঘণ্টাত কিমান মিনিট থাকে এঘণ্টা থাকে ষাঠি মিনিট গতিকে আমি বিছক যদি হাতীৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি এই বিছ মিনিটক ঘণ্টাত প্ৰকাশ কৰিব পাৰিম হয়নে ত' বিচেৰে যদি হাতীক হৰণ কৰা হয় তেতিয়াহ'লে যায় তিনিবাৰ আৰু বিছত বিছ এবাৰ যায় তেতিয়াহ'লেও হ'ব ওৱান বাই থ্ৰী হ'ব বিছ মিনিটৰ ঘণ্টাত প্ৰকাশ ঠিক আছে তাৰপিছত আমাৰ উলিয়াব লাগে দ্ৰুতি কিলোমিটাৰ প্ৰতি মিনিটত হয়নে তো এইদৰে লিখিবা নিৰ্ণয় দ্ৰুতি পোন্ধৰ বাই বিশ কিলোমিটাৰ পাৰ মিনিট আৰু যদি এইটো কেলকুলেশ্যন কৰা হয় তেতিয়াহ'লে এম পাম জিৰ' পইণ্ট চেভেন ফাইভ কিলোমিটাৰ প্ৰতি মিনিট অৰ্থাৎ প্ৰতি মিনিটত গাড়ীখনে জিৰ' পইণ্ট ছেভেন ফাইভ কিলোমিটাৰকৈ দূৰত্ব অতিক্ৰম কৰে ঠিক আছে তাৰপিছত ছেইম দ্ৰুতিক প্ৰকাশ কৰিব লাগে কিলোমিটাৰ প্ৰতি ঘণ্টাত হয়নে ত' তোমালোকে এইদৰে লিখিবা কিলোমিটাৰ প্ৰতি ঘণ্টাত দ্ৰুতি প্ৰথমে লিখিবা পোন্ধৰ কিলোমিটাৰ হয়নে দূৰত্ব আছিলে পোন্ধৰ কিলোমিটাৰ চোৱা ওপৰত দিয়া আছে পোন্ধৰ কিলোমিটাৰ তাৰপিছত সময় কিমান আছিলে চোৱা ঘণ্টাত আমি যেতিয়া সময় প্ৰকাশ কৰিছিলোঁ তেতিয়া আমি সময়খিনি পাইছিলোঁ ওৱান বাই থ্ৰী হয়নে তাৰপিছত আমি ওৱান বাই থ্ৰী তলত লিখিম কাৰণ আমি দূৰত্বক সময়ৰে শৰণ কৰি আছোঁ হয়নে তো এনেকুৱা ছিচুৱেশ্যনত তলৰ যিটো সংখ্যা থাকে এই সংখ্যাটো ওপৰত উঠি যায় চোৱা এইটো যদি আমি ছ'লভ কৰিবলৈ যাওঁ তেতিয়াহ'লে এই থ্ৰীটোৰ ওপৰত উঠিব ঠিক আছে থ্ৰীটোৰ ওপৰত উঠি পোন্ধৰ সৈতে পূৰণ হ'ব হয়নে তো চোৱা থ্ৰীটোৰ ওপৰত উঠি পোন্ধৰ সৈতে যেতিয়া পূৰণ হৈছে তেতিয়া তেতিয়া কিমান পাইছোঁ পঞ্চল্লিছ পাইছোঁ আৰু তলত একৰ কোনো কাম নাই গতিকে পঞ্চল্লিছেই হ'ব ঠিক আছে তো শেষত তোমালোকে এইদৰে লিখি দিবা যে এনেকৈ লিখি দিবা ফৰ্টি ফাইভ কিলোমিটাৰ পাৰ আৱাৰ মানে ঘণ্টা ঠিক আছে এইদৰে তোমালোকে লিখি দিবা এতিয়া ছয় নম্বৰত চোৱা তোমালোকক ছয় নম্বৰত দিছে চালমাই চাইকেলেৰে গড়ৰ পৰা বিদ্যালয়লৈ যাবলৈ পোন্ধৰ মিনিট সময় লয় যদি চাইকেলখনৰ দ্ৰুতি দুই মিটাৰ পাৰ ছেকেণ্ড হয় তেন্তে গঁড়ৰ পৰা বিদ্যালয়খনৰ দূৰত্ব নিৰ্ণয় কৰা ঠিক আছে ইয়াত সময় দিয়া আছে পোন্ধৰ মিনিট আৰু দ্ৰুতি দিয়া আছে দুই মিটাৰ প্ৰতি ছেকেণ্ড চালমাৰ গঁড়ৰ পৰা বিদ্যালয়ৰ দূৰত্ব উলিয়াবলৈ দিছে চোৱা ইয়াত দ্ৰুতিটো দিয়া আছে মিটাৰ পাৰ ছেকেণ্ডত ঠিক আছে অৰ্থাৎ চালমাই প্ৰতি ছেকেণ্ডত দুই মিটাৰকৈ দৰৱটো অতিক্ৰম কৰে চাইকেলেৰে ঠিক আছে আৰু কিমান সময় চাইকেল চলায় পোন্ধৰ মিনিট সময় চাইকেল চলায় তো চালমাৰ গড়ৰ পৰা বিদ্যালয়ৰ দৰৱটো উলিয়াবৰ কাৰণে এই যিটো সময় আছে সময়টো চোৱা মিনিটত আছে ন ত' সময়টোক ছেকেণ্ডলৈ নিব লাগিব তেতিয়াহ'লে আমি চালমাৰ গড়ৰ পৰা বিদ্যালয়ৰ দৰৱটো উলিয়াব পাৰিম দৰৱটো উলিওৱাৰ এটা সূত্ৰ আছে আৰু সেই সূত্ৰটো দ্ৰুতি উলিওৱা সূত্ৰটোৰ পৰা আহিছে চোৱা আমি জানো যে দ্ৰুতি ইকুৱেল দূৰত্ব বাই সময় হয়নে তো আমাৰ কি লাগে আমাৰ দূৰত্ব লাগে হয়নে ইয়াত চোৱা সময় অৰ্থাৎ টাইম কিহত আছে শৰণ হৈ আছে ন শৰণ যেতিয়া সমান চিহ্নৰ ইফালে আহে তেতিয়াহ'লে পূৰণ হৈ যায় তেতিয়াহ'লে হ'ব টাইম ইনটু দ্ৰুতি অৰ্থাৎ স্পীড বাই ডিষ্টেঞ্চ হয়নে তাৰমানে দূৰত্ব ইকুৱেল সময়পূৰণ দ্ৰুতি ঠিক আছে তো তোমালোকে এইদৰে কৰিবা চোৱা এইদৰে তোমালোকে আৰম্ভ কৰিবা প্ৰথমে লিখিবা দিয়া আছে কি দিয়া আছিলে চাইকেলৰ দ্ৰুতি দুই মিটাৰ পাৰ ছেকেণ্ড মই এই এককবিলাক ইংলিছত লিখিছোঁ তোমালোকে লাগিলে আছামিছত লিখিবা ইংলিছত লিখিলেও কোনো ধৰণৰ সমস্যা নাই ঠিক আছে আৰু সময় সময় কিমান মিনিট আছিলে পোন্ধৰ মিনিট আছিলে ন আৰু আমি সময়ক যদি ছেকেণ্ডলৈ নিওঁ তেতিয়াহ'লে হ'ব পোন্ধৰ ইন্টু ছিক্সটি কাৰণ এক মিনিটত থাকে ষাঠি ছেকেণ্ড হয়নে আমি ছেকেণ্ডত নি আছোঁ গতিকে ছিক্সটি হয়তো পোন্ধৰ পূৰণ হ'ব আৰু ছিক্সটি হয়তো পোন্ধৰ পূৰণ হ'লে আমি পাম নশ ছেকেণ্ড ঠিক আছে তাৰপিছত লিখিবা আমি জানো ইয়াত কম এটা দিবা দূৰত্ব ইকুৱেল দ্ৰুতি ইন টু সময় ত' আমাৰ দ্ৰুতি আছিলে দুই আৰু সময় আছিলে নশ হয়নে নশৰ সৈতে দূৰ পূৰণ হ'লে এম পাম ওঠৰশ ঠিক আছে তাৰপিছত লিখিবা এতিয়া চালমাৰ গড়ৰ পৰা স্কুলৰ দূৰত্ব সোতৰশ মিটাৰ তোমালোকে যদি মিটাৰক যদি কিলোমিটাৰত নিব বিচাৰা তেতিয়াহ'লে হ'ব ওৱান পইণ্ট এইট কিলোমিটাৰ ঠিক আছে তই এদিন তোমালোকে উত্তৰটো কৰি ল'বা অ'কে ছাত্ৰ ছাত্ৰীসকল এতিয়া সাত নম্বৰত চোৱা তোমালোকক সাত নম্বৰত দিছে তলত উল্লেখ কৰা অৱস্থাবোৰত গতিৰ দূৰত্ব সময় লেখৰ আকৃতি দেখুওৱা ইয়াত দিছে ধ্ৰুৱক দ্ৰুতিৰে গতিশীল এখন গাড়ী ধ্ৰুৱক দ্ৰুতি মানে এটা কনষ্টেণ্ট স্পীডত অৰ্থাৎ এটা অপৰিৱৰ্তনীয় স্পীডত যদি এটা গাড়ীয়ে গতি কৰি থাকে তেতিয়াহ'লে সেই গাড়ীৰ গতিৰ যদি দূৰত্ব সময় লেখৰ আকৃতি মানে দূৰত্ব সময় লেক অঁকা হয় তেতিয়াহ'লে সেই লেকটোৰ আকৃতি এনেকুৱা হ'ব ঠিক আছে ইফালে থাকিব সময় ইফালে থাকিব দূৰত্ব ঠিক আছে সময় বাঢ়ি যোৱাৰ লগে লগে দূৰত্বটো বাঢ়ি যাব চোৱা ইফালে সময় বাঢ়ি গৈ আছে সময়ৰ ফালেও বাঢ়ি গৈ আছে আৰু দূৰত্বৰ ফালেও বাঢ়ি গৈ আছে হয়নে তাৰপিছত দিছে ৰাস্তাৰ কাষত ৰৈ থকা এখন গাড়ী ৰাস্তাৰ কাষত যদি এখন গাড়ী ৰৈ থাকে তেতিয়াহ'লে লেখটো মানে দূৰত্বৰ ফালে আগবাঢ়ি যাব কিন্তু চৰি সময়ৰ ফালে আগবাঢ়ি যাব কাৰণ সময় গৈ থাকিব হয়নে কিন্তু দূৰত্বৰ ফালে আগবাঢ়ি নাযায় কিয় নাযাব কাৰণ গাড়ীখন যিহেতু ৰৈ আছে ই কোনো দূৰত্ব অতিক্ৰমেই কৰা নাই হয়নে সেইকাৰণে এনেকুৱা হ'ব তো তোমালোকে ইয়াৰ পৰা চাই চাই এইদৰে লিখি ল'বা মই ইয়াত ধুনীয়াকৈ লিখি নিছোঁ ঠিক আছে জাষ্ট আকৃতি আকৃতিটোহে দেখাব লাগে অ'কে এইদৰে তোমালোকে লিখিবা ইফালে লিখিবা এক্স এইটো এক্স অক্ষ হয় আৰু এইটো হয় ৱাই অক্ষ আৰু এইটো হৈছে মূলবিন্দু ইফালে সময় ইফালে দূৰত্ব ঠিক আছে যদি কনষ্টেণ্ট স্পীডত বা এটা অপৰিৱৰ্তনীয় দ্ৰুতিত বা দ্ৰুৱক দ্ৰুতিত যদি কোনো এটা গাড়ীয়ে গতি কৰে তেতিয়াহ'লে সেই তাৰ লেখটো এনেকুৱা এটা সৰহ দেখা হ'ব ঠিক আছে আৰু বিদ দিছে ৰৈ থকা এখন গাড়ীৰ গতিৰ লেখ আঁকিবলৈ ত' সময়ৰ ফালেতো বাঢ়ি যাব লেকখন কিন্তু দ্ৰুতিৰ ফালে চৰি দূৰত্বৰ ফালে বাঢ়ি নাযায় কাৰণ গাড়ীখনে কোনো দূৰত্ব অতিক্ৰম কৰা নাই হয়নে তো এইদৰে তোমালোকে ধুনীয়াকৈ লিখি দিবা এতিয়া আঠ নম্বৰত চোৱা তোমালোকক আঠ নম্বৰত দিছে যে তলৰ সম্বন্ধবোৰৰ কোনটো শুদ্ধ এড দিছে দ্ৰুতি ইকুৱেল দূৰত্ব ইণ্টু সময় এইটো শুদ্ধ নহয় নেক্সট আছে বিত দিছে দ্ৰুতি ইকুৱেল দূৰত্ব বাই সময় য়েছ এইটো শুদ্ধ হয় ঠিক আছে এইটো শুদ্ধ হয় নেক্সট আছে দ্ৰুতি ইকুৱেল সময় বাই দূৰৱ্ব এইটো শুদ্ধ নহয় নেক্সট আছে দ্ৰুতি ইকুৱেল ওৱান বাই সময় ইন টু দূৰত্ব এইটো শুদ্ধ নহয় এইটো শুদ্ধ হয় ঠিক আছে এই বিটো শুদ্ধ হয় তোমালোকে ধুনীয়াকৈ বহীত লিখি ল'বা অ'কে বিটো শুদ্ধ হয় আৰু ইফালে ইংলিছতো দি আছে তোমালোকে ইংলিছতো শিকি ৰাখিবা কাৰণ হায়াৰ ক্লাছত এইবিলাকো ইম্পৰ্টেণ্ট হ'ব ঠিক আছে এতিয়া ন নম্বৰত চোৱা তোমালোকক ন নম্বৰত দিছে দ্ৰুতিৰ মূল একক হ'ল কিলোমিটাৰ প্ৰতি মিনিট মিটাৰ প্ৰতি মিনিট কিলোমিটাৰ প্ৰতি ঘণ্টা মিটাৰ প্ৰতি ছেকেণ্ড এইটো শুদ্ধ মিটাৰ প্ৰতি ছেকেণ্ড এতিয়া দহ নম্বৰত চোৱা দহত দিছে এখন গাড়ীয়ে পোন্ধৰ মিনিট সময় চল্লিছ কিলোমিটাৰ প্ৰতি ঘণ্টা দ্ৰুতিৰে আৰু পিছৰ পোন্ধৰ মিনিট ষাঠি কিলোমিটাৰ প্ৰতি ঘণ্টা দ্ৰুতিৰে গতি কৰে গাড়ীখনে অতিক্ৰম কৰা মুঠ দূৰত্ব হ'ল ইয়াত চাইদে অপশ্যন দি আছে এশ কিলোমিটাৰ পঁচিছ কিলোমিটাৰ পোন্ধৰ কিলোমিটাৰ দহ কিলোমিটাৰ ঠিক আছে তো চোৱা সময় কিমান পোন্ধৰ মিনিট পোন্ধৰ মিনিটক প্ৰথমে ঘণ্টা ঘণ্টালৈ নিব লাগিব কাৰণ চোৱা দ্ৰুতি আছে কিলোমিটাৰ প্ৰতি ঘণ্টা হয়নে পোন্ধৰ মিনিটক যদি প্ৰথমে ঘণ্টালৈ নিয়া হয় তেতিয়াহ'লে হ'ব ইয়াত চোৱা পোন্ধৰ আছে ন পোন্ধৰক যদি আমি হাতীৰে শৰণ কৰি দিওঁ তেতিয়াহ'লে আমি ঘণ্টাত সময়খিনি পাই যাম তেতিয়াহ'লে হ'ব ওৱান বাই ফ'ৰ ঠিক আছে ইমান ঘণ্টা ওৱান বাই ফ'ৰ ঘণ্টা সময় ঠিক আছে ওৱান বাই ফ'ৰ ঘণ্টা সময়ত এনেকৈ চল্লিছ কিলোমিটাৰ প্ৰতি ঘণ্টা দূৰতিৰ গতি কৰে তাৰপিছত ওৱান বাই ফ'ৰ ঘণ্টা সময় ষাঠি কিলোমিটাৰ প্ৰতি ঘণ্টা দূৰতিৰে গতি কৰে তো প্ৰথমে আমি প্ৰথম পোন্ধৰ মিনিটত অতিক্ৰম কৰা দৰৱটো উলিয়াব লাগিব আৰু প্ৰথম পোন্ধৰ মিনিটত অতিক্ৰম কৰা দৰৱটো উলিয়াবৰ কাৰণে কি কৰিব লাগিব আমি এই সময়খিনিৰ সৈতে দ্ৰু দ্ৰুতি যদি পূৰণ কৰি দিওঁ তেতিয়াহ'লে ওলাই যাব চোৱা সময় হৈছে ওৱান বাই ফ'ৰ আৰু দ্ৰুতি কিমান চল্লিছ হয়নে ত' একজন ছ তেতিয়াহ'লে পাম এনেকৈ এনেকৈ কটা কটি কৰিলে আমি দহ পাম হয়নে তাৰপিছৰ পোন্ধৰ মিনিটত যদি আমি দৰৱটো ওলাবলৈ যাওঁ তেতিয়াহ'লে হ'ব ঠিক আছে চৰি পোন্ধৰ হ'ব অ'কে তাত চোৱা প্ৰথম ক্ষেত্ৰত আমি দূৰত্ব পাওঁ দহ কিলোমিটাৰ আৰু দ্বিতীয় ক্ষেত্ৰত আমি দূৰত্ব পাওঁ পোন্ধৰ কিলোমিটাৰ পোন্ধৰ কিলোমিটাৰ আৰু দহ কিলোমিটাৰ যদি আমি যোগ কৰোঁ তেতিয়াহ'লে আমি পাওঁ পঁচিছ কিলোমিটাৰ হয়নে ত' অপশ্যন এই বি টো শুদ্ধ হ'ব ঠিক আছে এই বি টো শুদ্ধ হয় ছাত্ৰ ছাত্ৰীসকল এতিয়া এঘাৰত চোৱা তোমালোকক এঘাৰত দিছে দৰাহক চিত্ৰ এঘাৰ পইণ্ট ওৱান আৰু এঘাৰ পইণ্ট টুত দেখুওৱা ছবি দুখন দহ ছেকেণ্ড ব্যৱধানত লোৱা হৈছিল যদি এই ছবি দুখনত এশ মিটাৰ দূৰত্ব এক চেণ্টিমিটাৰ বুলি দেখুওৱা হয় তেন্তে ছবিৰ নীলা গাড়ীখনত দ্ৰুতি গণনা কৰা তো প্ৰথমে ছবি দুখন চাব লাগিব হয়নে ত' বল আগতে ছবি দুখন চাই লওঁ দহ ছেকেণ্ডত নীলা গাড়ীটোৱে কিমান দূৰত অতিক্ৰম কৰিছে আগতে সেইটো কেলকুলেট কৰিব লাগিব ত' চোৱা এইটো হৈছে এটা ছবি আৰু এইটো হৈছে এটা ছবি চোৱা ইয়াৰ পৰা চোৱা পৰা চোৱা এই নীলা গাড়ীটোৱে প্ৰথমে ইয়াৰ পৰা গতি আৰম্ভ কৰিছে হয়নে আৰু দহ ছেকেণ্ডত চোৱা এই চিত্ৰটোত যদি চোৱা তেতিয়াহ'লে দেখা পাবা যে এইখিনিলৈকে আহিছে অৰ্থাৎ ইয়াত যদি চোৱা তেতিয়াহ'লে দেখিবা যে এইখিনিলৈকে আহিছে হয়নে এইখিনিলৈকে দহ ছেকেণ্ডত নীলাগাড়ীটোৱে এইখিনি দূৰত্ব অতিক্ৰম কৰিছে অ'কে ত' এইখিনি হ'ব এক চেণ্টিমিটাৰ ইয়াত কিমান চেণ্টিমিটাৰ হ'ব মাত্ৰ এক চেণ্টিমিটাৰ হ'ব হয়নে এক চেণ্টিমিটাৰ মানে কিমান হ'ব এশ মিটাৰ হ'ব ত' তোমালোকে এইদৰে কৰিবা চোৱা তোমালোকে এইদৰে লিখিবা যে চিত্ৰ দুখন জুখি চাই দেখা গৈছে যে নীলা গাড়ীখনে গাড়ীখন এনেকৈ দিবা গাড়ীখনে ঠিক আছে নীলা গাড়ীখনে দহ ছেকেণ্ডত এক চেণ্টিমিটাৰ আগবাঢ়িছে এতেকৈ দূৰত্ব হ'ব এশ মিটাৰ যিহেতু দিয়া আছে ওৱান চেণ্টিমিটাৰ ইকুৱেল হাণ্ড্ৰেড মিটাৰ হয়নে দিয়া আছে এইটো আৰু সময় কিমান দহ ছেকেণ্ড মানে চিটো দুটা দহ ছেকেণ্ডৰ ব্যৱধানত ক্লিক কৰা হৈছিলে হয়নে গতিকে সময় হ'ব দহ ছেকেণ্ড আৰু দূৰৱটো হ'ব এশ মিটাৰ তাৰপিছত আমাক কি কৰিবলৈ দিছে দ্ৰুতি উলিয়াবলৈ দিছে অৰ্থাৎ স্পীড ওলাবলৈ দিছে হয়নে ত' তোমালোকে লিখিবা নিৰ্ণয় ত্ৰুটি এশ বাই দহ শূন্য শুনো কটা যাব ৰ'ব কিমান দহ অ'কে তাৰমানে গাড়ীখনে প্ৰতি ছেকেণ্ডত দহ মিটাৰকৈ দূৰত্ব অতিক্ৰম কৰিছে তই যদি তোমালোকে ধুনীয়াকৈ লিখি ল'বা এতিয়া বাৰত চোৱা বাৰত দিছে চি টো থাৰ্টিন পইণ্ট ওৱান ফাইভত এ আৰু বি দুখন গাড়ীৰ গতিৰ দূৰত্ব সময়ৰ লেখ দেখুওৱা হৈছে কোনখন গাড়ী দ্ৰুততৰ মানে ফাষ্টাৰ হয় চোৱা এইটো হৈছে গাড়ী এ লেখ আৰু এইটো হৈছে গাড়ী বি লেখ গাড়ী এইটো বেছি দ্ৰুততৰ হ'ব কাৰণ তোমালোকে যদি এনেকেইটা লাইন ড্ৰ কৰা তেতিয়াহ'লে চোৱা দৰা এইটো এক ছেকেণ্ড ঠিক আছে এক ছেকেণ্ড দুই ছেকেণ্ড তিনি ছেকেণ্ড এনেকৈ যদি তোমালোকে সময়বোৰ বহাই যোৱা আৰু ইফালে যদি তোমালোকে এক মিটাৰ দুই মিটাৰ তিনি মিটাৰ এনেকৈ যদি বহাই যোৱা তেতিয়াহ'লে দেখিবা এই গাড়ীখনে এক ছেকেণ্ডত মাত্ৰ এক মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে কিন্তু এই গাড়ীখনে এক ছেকেণ্ডত প্ৰায় দুই মিটাৰ দূৰত্ব অতিক্ৰম পৰিছে হয়নে গতিকে এই গাড়ীখন হ'ব বেছি দ্ৰুততৰ অৰ্থাৎ ফাষ্টাৰ ঠিক আছে গতিকে তোমালোকে আনচাৰ দি লিখিবা এ গাড়ী দ্ৰুততৰ ঠিক আছে এতিয়া তেৰত চোৱা তোমালোকক তেৰত দিছে যে তলৰ কোনডাল দূৰত্ব সময়ত লেখে বিষম দ্ৰুতিৰে গতিশীল লৰি এখন সূচায় চোৱা যেতিয়া কোনো এখন গাড়ীয়ে বা যিকোনো বস্তুৱে বিষম দ্ৰুতিৰে গতি কৰে তেতিয়া তাৰ যিটো লেখ সেই লেখটো এটা সৰলৰেখা নহয় যিহেতু ইয়াত এইটো এটা সৰল ৰেখা ইয়াত গতিকে এইটো এইটোৱে মানে বিষম গতি দেখুওৱা নাই ইয়াতো বিষম গতিটো দেখুওৱা নাই কাৰণ এইটো এটা সৰলৰেখা হয় হয়নে ইয়াত চোৱা ইয়াত এই চিটো এটা কিন্তু সৰলৰেখা নহয় এইটো এটা বক্ৰ ৰেখা হয় হয়নে আৰু এইটো হয় সৰলৰেখা গতিকে উত্তৰটো হৈ যাব অপশ্যন চি টো হয়নে কাৰণ এইটো এটা সৰলৰেখা নহয় গতিকে এইটোৱেই বিষম গতি দেখুৱাই আছে ঠিক আছে তোমাৰ মোৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমান আছিলে ভিডিঅ'টো কেনে লাগিছিল তোমালোকে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো যদি চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত এটা কমেণ্ট কৰিবা আৰু তোমালোকে লাইক কৰিবা আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবস্ক্ৰাইবো কৰি ল'বা